Hello friends. Ctet result lower pisor pora portoman sario phale Ctet marksheet kon code dibo kiot aibo taloi bahut hulustul. So ketama news channelot prokash pale je etu ebar digilocker ot dibo. So ei digilocker tu apnaloke keneko use koribo pare aru ei digilocker tu apni apnaloke keneke kam koribo pare aji ei video tu mai apnalok eya dekhabolai ulaisu. To digilocker ot kam koribor babe apni prothome play store ot jabo. Play store ot jai search barot digilocker search koribo. Digilocker search korar pisot ta আপুনি পাই যাব digilocker বুলি যত এটা আইকন থাকিব আইকনটোত এটা পেজ আৰু অলপমান মেগৰ সাইন থাকিব হেটো ক্লিক কৰিব তাৰ পিছত আপোনাৰ digilockerৰ মেইন যেটো পেজ আছে হেটো আহি যাব এই মেইন পেজটোত আপোনালোকে এটা কথা লক্ষ্য কৰিব যেটো digilocker এপ আছে হেটো যাতে গৱৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ দ্বাৰা বনোৱা এপ হে আপোনালোকে ইনষ্টল কৰে কাৰণ প্লে ষ্টোৰত বহুতো এপ আছে যিবোৰ ডুপ্লিকেট হয় একচুৱেলি সো যিটো গভৰ্মেণ্ট অফ ইণ্ডিয়াৰ দ্বাৰা বনোৱা এপ আছে সেইটো এপত ইনষ্টল ক্লিক কৰিব ইনষ্টল ক্লিক কৰাৰ পিছত অলপ সময় ৱেইট কৰিব তাৰপিছত 20, 30, 50, 60, 80, 100 অ'কে ইনষ্টল হৈ গ'ল মোৰ আপোনালোকে এনেকৈ ইনষ্টল কৰি ল'ব তাৰপিছত অ'পেন কৰিব এতিয়া অ'পেন কৰাৰ পিছত আপোনালোকৰ এইটো ডিজিলকাৰৰ মেইন হোম পেজ এতিয়া ইয়াত আপোনালোকে দুটা অপশ্যন পাব চাইন ইন আৰু চাইন আপ নতুন একাউণ্টছ খুলিবলৈ চাইন আপত ক্লিক কৰিব চাইন আপত ক্লিক কৰাৰ পিছত এইটো পেজত আহিব এইটো পেজত প্ৰথমতে আপোনাৰ ফোন নম্বৰটো এণ্টাৰ কৰিব লাগিব ইয়াত আপোনাৰ ফোন নম্বৰটো এণ্টাৰ কৰাৰ পিছত যেতিয়া কণ্টিনিউ ক্লিক কৰিব তেতিয়া আপোনাৰ মোবাইলত এটা অ'টিপি আহিব সেই অ'টিপিটো আপুনি তাত পুট কৰি ভেৰিফাই কৰিব লাগিব তাৰে পিছত আকৌ নতুন পেজ এটা আহিব তাত কিছুমান ডিটেইলছ দিব লাগিব চ' প্ৰথমে মই এটা এক্সাম্পলৰ কাৰণে ফোন নম্বৰ দিছোঁ 1234567890 এইটো ফোন নম্বৰে কাম নকৰিলে বাৰু বেলেগ এটা দি চাওঁ আচ্ছা এইটো কিন্তু মোৰ ফোন নম্বৰ নহয় বা এইটো কাৰোবাৰ যদি ফোন নম্বৰ হয় মই নাজানো মই জাষ্ট এনেই দিছিলোঁ আৰু ইয়াত এলাউড ক্লিক কৰিব চ' এই ফোন নম্বৰটো যাতে মিছ ইউজ নকৰে আপোনালোকে এলাউড ক্লিক কৰাৰ পিছত ইয়াত অ'টিপিৰ কাৰণে প্লেচ দেখুৱাইছে এতিয়া আপোনাৰ সেই ফোন নম্বৰটোত অ'টিপি আহিব চ' আপোনালোকে আপোনালোকৰ ফোন নম্বৰ আৰু অ'টিপি ডাইল কৰক মই মোৰ নিজৰ নম্বৰটো পুট কৰি অ'টিপি ডাইল কৰি নেক্সট পেজত আপোনালোকক দেখুৱাই আছোঁ আৰু যদি অ'টিপি নাহে তেতিয়াহ'লে আপোনালোকে ৰিচেণ্ট অ'টিপিটো এবাৰ বা দুবাৰ ক্লিক কৰিব অ'টিপি আহি যাব অলপ সময় ৱেইট কৰিব সেইটোৰ কাৰণে চ' এইবাৰ মই মোৰ নম্বৰটো এণ্টাৰ কৰি ভেৰিফাই কৰি উঠি আপোনালোকক দেখুৱাই আছোঁ নেক্সট স্ক্ৰীণত অ'কে তো মোৰ নম্বৰ ভেৰিফাই হৈ গ'ল এতিয়া মই ইয়াত ইমেইল আই ডি বা মোৰ মোবাইল নম্বৰটো দিব লাগিব চ' মই ইয়াত মোৰ ইমেইল আই ডিটো দিম আৰু ইমেইল আই ডিটো আপোনালোকৰতো জানেই কেনেকুৱা হ'ব বা হাইফেন থাকে ডট থাকে এইবোৰ কণ্টেক্ট কৰিব পাৰে ইমেইল আই ডিটোত চ' ইমেইল আই ডিটো মই ইয়াত লিখি ল'লোঁ অ'কে মই জাষ্ট এনেই এটা ফৰ এক্সাম্পল দিছোঁ এইটো gmail.com এণ্ড ইয়াৰ পিছত আপুনি পাছৱৰ্ড দিব লাগে পাছৱৰ্ডটো আপোনাৰ নিজৰ হ'ব অ'কে পাছৱৰ্ডটো দিওঁতে এটা কথা মনত ৰাখিব পাছৱৰ্ডটোত আপোনাৰ কেপিটেল লেটাৰ স্মল লেটাৰ নাম্বাৰ আৰু স্পেচিয়েল কেৰেক্টাৰ গোটেইকেইটা থাকিব লাগিব আৰু স্পেচিয়েল কেৰেক্টাৰ এইকেইটা তলৰ ফালে এয়াত হেজ এইবোৰ আৰু কিন্তু গোটেইকেইটা স্পেচিয়েল কেৰেক্টাৰ ছাপোৰ্ট নকৰে ইয়াৰ কেইটামানে স্পেচিয়েল কেৰেক্টাৰ ছাপোৰ্ট কৰে চ' তাত যিকেইটা স্পেচিয়েল কেৰেক্টাৰ দেখুৱাই দিয়ে যেনেকৈ হেজ এট এষ্ট্ৰিক এইবোৰহে ইউজ কৰিব পাৰিব চ' আপোনাৰ পাছৱৰ্ডটোত যাতে কেপিটেল লেটাৰ ছিংগল লেটাৰ ফোন নাম্বাৰ চৰি নাম্বাৰ আৰু এটা স্পেচিয়েল কেৰেক্টাৰ থাকে সেইটো চিয়'ৰ হৈ ল'ব নহ'লে আপোনাৰ পাছৱৰ্ডটো ভুল দেখাই থাকিব তাৰপিছত আপুনি প্ৰথম ঘৰটোত পাছৱৰ্ডটো দি উঠি নেক্সট কনফাৰ্ম পাছৱৰ্ডত ক্লিক কৰিব ইয়াত কনফাৰ্ম পাছৱৰ্ডত আকৌ সেইটোৱেই পাছৱৰ্ড দিব যিটো পাছৱৰ্ড আগৰবাৰ দিছিল সেইটো পাছৱৰ্ড দি উঠি আপুনি নেক্সট চাইন আপ যিটো অপশ্যন আছে তলত সেই চাইন আপ অপশ্যনটোত দিব তাৰপিছত চাইন আপ অপশ্যনটোত ক্লিক কৰাৰ পিছত আপোনাৰ ভেৰিফাই হৈ যাব গোটেইখিনি আৰু আপুনি এইটো পেজত আহি পাব আৰু আপোনাৰ তাত এনেকুৱাকৈ এটা মেছেজ আহি যাব ডিজিলকাৰৰ ফালৰ পৰা ইয়'ৰ ডিজিলকাৰ একাউণ্ট হেজ বিন ছাকচেছফুলি ক্ৰিয়েটেড ইউ কেন চাইন ইন ইউজিং ইয়'ৰ ক্ৰেডেনশ্যালছ চ' এতিয়া আপোনাৰ ইউজাৰ আই ডি আৰু পাছৱৰ্ডেৰে আপুনি লগ ইন কৰিব পাৰিব আৰু আপোনাৰ ইউজাৰ আই ডি আৰু পাছৱৰ্ড সেই দুটা যি দুটা আছিল ফোন নম্বৰ নতুবা মেইল আই ডি আৰু পাছৱৰ্ড চ' এইটো হ'ল
মেইন স্ক্ৰীন, ইয়াত মেইন স্ক্ৰীনত আপুনি প্ৰথমতে এটা পিন ক্ৰিয়েট কৰিব পাৰে যদি আপুনি বিচাৰে যে আপোনাৰ পাছৱৰ্ড আৰু ইউজাৰ নেম বহুত একেবাৰে মাৰি থাকিব নিবিচাৰে, মানে বহুতবাৰ মাৰি থাকিব নিবিচাৰে, তেতিয়াহ'লে আপুনি এটা পিন ক্ৰিয়েট কৰি ল'ব পাৰে। সেই পিনটো ক্ৰিয়েট কৰি ল'লে সেই পিনটোৰে আপুনি লগ ইন কৰিব পাৰিব। চ' পিনটো ছেট পিনত মাৰিব, পিন ক্ৰিয়েট কৰিবলৈ 0000 মই দিলোঁ আৰু ক্ৰিয়েট হ'ল। আৰু এনেকৈ পিনটো আপুনি ডিলেটো কৰিব পাৰে, ইয়াৰ পৰা ডিলেট কৰিব, ছেম সেইটো অফ কৰি দিব আৰু এইটোত পিনটো মাৰি দিব, ডিলেট হৈ যাব। নেক্সট, ইয়াত মই আপোনাক এবাৰ দেখুৱাইছোঁ আধাৰ কাৰ্ডখন কেনেকৈ এড কৰিব পাৰি। আপোনাৰ ডকুমেণ্টছ এখন, যিকোনো এখন ডকুমেণ্টছ এড কৰিব পাৰি। চ' ডেশ্ববৰ্ডত কি কি কিমান ডকুমেণ্টছ থাকে সেইবোৰ দেখুৱাব। আধাৰ কাৰ্ডৰ কাৰণে মই আধাৰ কাৰ্ডৰ অপশ্যনটোত ক্লিক কৰিলোঁ। এতিয়া ইয়াত মই মোৰ আধাৰ কাৰ্ডৰ নম্বৰটো মাৰিম আৰু ভেৰিফাইৰ কাৰণে ৱেইট কৰিম। চ' আধাৰ কাৰ্ডৰ নম্বৰ মৰাৰ পিছত এনেকৈ আপোনাৰ এটা অটিপি আহিব আৰু অটিপিটো লিখি দিব। আধাৰ নম্বৰটো এণ্টাৰ কৰাৰ পিছত অটিপিটো দিব, দি পেলাই কণ্টিনিউ কৰিব। অলপ সময়ৰ পিছত আপোনাৰ আধাৰ কাৰ্ডখন ইয়াত এড হৈ যাব। এয়া দেখিছে মোৰ এক এয়া ডকুমেণ্টছ এটা আছে বুলি দেখুৱাই দিলে, ওৱান ইছ্যুড ডকুমেণ্ট। এতিয়া ইছ্যুৰ যিটো ঘৰ আছে মিডিল কলাম, সেই ইছ্যুৰ ঘৰত গৈ মই ডকুমেণ্টছখন চাব পাৰিম। এয়া চাওক, মোৰ আধাৰ কাৰ্ডখন ইয়াত এড হৈ গ'ল। তো এনেকৈ ইয়াত কাম কৰিব পাৰি। আৰু যেতিয়া মাৰ্কশ্বিটখন দিব তেতিয়া মই আপোনালোকক এইটো ভিডিঅ' আৰু